সেইটো বৰ ধুনীয়া বিজ্ঞানৰ পৰীক্ষা। এইটো এটা মৰম লগা খেলাবস্তু হয়গে। দুটা পিংপং বল লোৱা আৰু এডাল সূতা বেজীৰ সহায়ত বল দুটাৰ মাজেৰে পাৰ কৰা। সূতাৰ শেষৰ মূৰত এটা গাঁঠি মাৰা। ইয়াৰ দ্বাৰা চিয়'ৰ হোৱা যে সূতাডাল ওলাই নাহে। এতিয়া সূতাৰ আনটো মূৰ আনটো বলৰ মাজেৰে আগৰে পাৰ কৰা। ইয়াৰ পিছত দেখিবা সূতাৰ এটা মূৰত দুটা বল থাকিব। তেনেকৈ কেইবাটাও যোৰা বনোৱা। ওজন আৰু পাতল বল লৈ প্ৰথমতে দুটা একে বল লৈ বনোৱা। এতিয়া দুয়োটাৰ মাজত অলপ ধৰি থকা আৰু বলক অলপ ওপৰলৈ উঠাই এৰি দিয়া। দেখিবা বলকেইটা প্ৰথমে খুন্দা খাব, তাৰপিছত এটাই আনটোক ঠেলি পঠাব। সূতাডাল বেলেগ বেলেগকৈ উঠাই আৰু নমাই দি বলকেইটা বাউন্স কৰিব পৰা। মন কৰিবা যে একে ওজনৰ বলকেইটাই ইটোৱে সিটোক একে দূৰত্বলৈ ঠেলি পঠায়। এইটোৱে হৈছে কনজাৰ্ভেশ্যন অফ মমেণ্টামৰ সূত্ৰ। পিছৰ বাৰ এটা পাতল আৰু এটা ওজন থকা বল লোৱা। দেখিবা ওজন বলটোৱে পাতলটোক বহুত দূৰলৈ ঠেলি পঠিয়ায়, কিন্তু ওজন বলটো বেছি দূৰলৈ নেযায়। শেষৰ বাৰত এটা ওজন বল আৰু পিংপং বল লোৱা দেখিবা। আশা কৰা মতে পিংপং বলটো বহুত দূৰলৈ যাব।